আজি মৰ্ণিং টাইমত বহুত জোৰে বৰষুণ দিছে গুৱাহাটীত। আপোনালোকৰ ফালে বৰষুণ দিছে নে নাই জনাবচোন কমেণ্ট কৰি। বহুত জোৰে বৰষুণ দিছে, কমে 1 ঘণ্টামান বহুত জোৰে দিছিলে। বৰষুণ দিয়াৰ কাৰণে অকণমান ঠাণ্ডাও পৰিছিল, এতিয়া আকৌ ৰ'দ ওলালে। মই এতিয়া অকণমান ওলাই যাম, চিৰিয়াখানাৰ ফালে মই যাম। এইখিনি চিৰিয়াখানাৰ অপজিটত হয় ৰাস্তাটো। মই অকণমান কামৰ কাৰণে আহিছিলোঁ ইয়াতে। মই চিৰিয়াখানাৰ ভিতৰত ব্লগ এটা বনাই আপোনালোকক শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। এতিয়া চিৰিয়াখানা খোলা আছে নে নাই নাজানো, গৈ পেলাই চাম এবাৰ। খোলা আছে যদি মই আপোনালোকক দেখুৱাম নিশ্চয়। ইয়াতে ৰাস্তা পাৰ হোৱাটো বিৰাটেই কঠিন, স্পীড ব্ৰেকাৰ নাই যে একেবাৰে গাড়ীবোৰ যেনেকৈ তেনেকৈ আহে, বহুত ভয় লাগি যায়। এয়া মই ফাইনেলি ৰাস্তা পাৰ হৈছোঁ ভয় ভয় কৰি। এয়া চিৰিয়াখানা, অসম ৰাজ্যিক চিৰিয়াখানা আৰু উদ্ভিদ উদ্যান। আপোনালোকে এতিয়া আহি যদি ফুৰিব বিচাৰে আহি পেলাই, এতিয়া নাপায় আৰু, বন্ধ হৈ আছে বৰ্তমান, খোলা দিয়া নাই এতিয়ালৈ। মই গেটৰ পৰা ঘূৰি আহিলোঁ, অকলে আহিছোঁ। অকলে অকণমান বেয়া লাগে ভিতৰত, তথাপিও ভাবিলোঁ এইফালে আহিছোঁ যেতিয়া ব্লগ এটা মই বনাই যাওঁ, কিন্তু মই ছাকচেছ নহ'লোঁ। ভিতৰৰ পৰাই ঘূৰি আহিলোঁ, অকণমান বেয়াও লাগিছে মনটো। মই নেক্সট কেতিয়াবা আহি পেলাই ইয়াতে মই ব্লগ এটা বনাম আৰু আপোনালোকক মই নিশ্চয় শ্বেয়াৰ কৰিম। এতিয়া কেতিয়া খোলে সেইটো মই নাজানো, খুলিলে মই নিশ্চয় আহি পেলাই ব্লগ এটা বনাম ইয়াতে। একদম নিজান হৈ আছে, চাওক, মানুহ নাই একেবাৰে, অকল ছিকিউৰিটি দাদাজনে আহি আছে, বহি আছে তাতে, একেবাৰে খালী হৈ আছে। আৰু ভিতৰত চাফ চিকুণ কাম চলি আছে, কাৰণ গছ চছ বহুত আছে, লেতেৰা হৈ থাকে, চাফাই কাম চলিয়েই থাকে। এয়া মানুহবোৰ আহিছে, আহি আহি ঘূৰি গৈ আছে।